শাক পাচলিৰ সমান্তৰালকৈ হুৰা হুৰে দাম বাঢ়িছে মিঠাতেল দালি বুট মটৰকে ধৰি চাউলৰ প্ৰতি লিটাৰ মিঠাতেলৰ দাম বাঢ়িছে আঠ টকাকৈ একেদৰে ৰিফাইন দাইল বুট আৰু চাউলৰো দাম বাঢ়িছে প্ৰতি কুইণ্টেল চাউলত তিনিশৰ পৰা চাৰিশ টকা পৰ্যন্ত বৃদ্ধি হৈছে যেনেধৰণে শাক পাচলিৰ দাম বৃদ্ধি হৈছে আৰু একেদৰে এইকেইদিনৰ ভিতৰত মিঠাতেল বুট আৰু দাইল আৰু চাউলৰ দাম বাঢ়িছে আৰু যাক লৈ এতিয়া ব্যৱসায়ীসকলৰ লগতে গ্ৰাহক ৰাইজো কিন্তু বিপাঙত পৰা পৰিলক্ষিত হৈছে কিয়নো বজাৰ এতিয়া উঠা নমা হৈছে আৰু এইবাবে এতিয়া গ্ৰাহক ৰাইজ কিন্তু জুৰুলা হৈছে মূল্য বৃদ্ধিৰ বাবে আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ ঢেকীয়াজুলিৰ দৈনিক বজাৰত আৰু ইয়াৰ যিসমূহ গেলামালৰ দোকান আছে ইয়াত আমি কিছু কেনেধৰণে দাম আচলতে বাঢ়িছে দাম কি কি সেই বিষয়ে জানিম কিয়নো চাউলতো চাউলৰো দাম বাঢ়িছে একেদৰে বুট আৰু বুট দাইল মিঠাতেল ৰিফাইনকে ধৰি বিভিন্ন সা সামগ্ৰীৰ দাম বাঢ়িছে চাউল প্ৰতি কেজি চাউলত এতিয়া দুটকাৰ পৰা তিনি টকা পৰ্যন্ত বৃদ্ধি হৈছে একেদৰে মিঠাতেলত প্ৰতি লিটাৰ মিঠাতেল প্ৰতি লিটাৰ মিঠাতেলত আঠ টকাৰ পৰা দহ টকা বৃদ্ধি হৈছে আৰু যাৰ বাবে কিন্তু ব্যৱসায়ীসকলো এতিয়া বিপাঙত পৰিছে কাৰণ আজি এটা দাম হয় কালি এটা দাম হৈছে সেইবাবে কিন্তু ব্যৱসায়ীসকলেও এতিয়া এই খাম সা সামগ্ৰীসমূহ বিক্ৰী কৰাত বিপাঙত পৰা পৰিলক্ষিত হৈছে মোৰ লগত আছে ঢেকীয়া জুলিৰ এজন ব্যৱসায়ী তেওঁৰ পৰা আমি জানিম দাদা কি ক'ব দাম দাম মানে এনেকুৱা হৈছে বস্তুবিলাকৰ দাম যে বজাৰ জুই লগা দাম হৈছে যে আজি এটা বস্তু কিনিব গ'লে কালিলৈকে আৰু এটা দাম বেছি হয় আমাৰ সেনেকৈ বৰ দিগদাৰ হৈছে পুঞ্জীও বেছি লগা হৈছে লাভটোও কমিছে আমি সেনেকুৱা অসুবিধা পাইছোঁ ধৰক এতিয়া বুট তৰ কেজি হৈছে মোটামুটি পয়সত্তৰ টকাৰ পৰা মোটামান বিৰাশী টকা মোটামুটি ধৰক কুইণ্টেলত পাঁচ টকা ছয় টকা বাঢ়ি গৈছে তেনেকৈ আমাৰ অসুবিধা হৈ যায় বুটৰ দালি আমি আশী টকা বিক্ৰী কৰিছিলোঁ আগতে এতিয়া আপুনি বিক্ৰী কৰিবলৈ নব্বৈ টকা এশ টকা দহ টকাকৈ বুটৰ দালি নেপাইছে কাৰণ বুটলৰ বুট একেলগত মিলাই থাকেতো সাংবিশান থাকেতো সেইটো কাৰণে বাঢ়ি গৈছে ধৰক মিঠাই তেলত ধৰক মোটামুটি এতিয়া লিটাৰত মোটামুটি দহ টকা বাৰ টকা পাঁচ টকা সেনেকৈ বাঢ়ি গৈছে ধৰক আগত আমি কিনিলে ধৰক কিনাত কৰি আমাৰ এতিয়া পুঞ্জিটো বেছি লগা হৈছে লাভটো সময় কমি গৈছে বহুত অসুবিধা হৈছে এতিয়া আমাৰ ৰিফাইনো ধৰক দুটকা তিনি টকাকৈ বাঢ়িছে পান লিটাৰত কিন্তু সেইটো ধৰক আমাৰ অসুবিধা হৈছে সেনেকৈ ধৰক আমাৰ লাভৰ পৰিমাণ কমি পুঞ্জী বেছি লগা হৈ যায় আমাৰ অসুবিধা হৈছে বহুতখিনি আগতে মিঠাতেল আমি মিঠাতেল বিক্ৰী কৰিছোঁ এশ চল্লিছ টকা এতিয়া কিনিব লাগে আপোনাৰ এশ চল্লিছ পঞ্চল্লিছ টকা কিবই লাগে এতিয়া আমি বিক্ৰী কৰিম এতিয়া ধৰক ডেৰশ টকা কাষ্টমাৰে আমাক দিয়ে ঠিক আছে আৰু লগতে আমাৰ পুঞ্জিটো বেছি লগা হৈছে এতিয়া আমাৰ বিক্ৰীও কমি গৈছে বুট দালিত আপোনাৰ এশ টকা হৈ গৈছে পঁচানব্বৈ টকা হৈছে মচুৰ দালি হৈ গ'ল আপোনাৰ টকা পঁচানব্বৈ টকা হৈছে মচুৰ দালি চাৰি টকা পাঁচ টকা কুইণ্টেল বাঢ়ি গৈছে এতিয়া মচুৰ বাঢ়িছে চাউলৰ ধৰক পাৰ কেজিত এতিয়া তিনি টকা চাৰি টকাকৈ বাঢ়ি গৈছে পাৰ কেজি কুইন্টালে ধরো চারি টাকা বাড়ি গেছে চারশো টাকা বাড়ি গেছে কুইন্টালে হ্যাঁ চারশো টাকা এটা এটা ধরো আমার আগে যদি ধরো চল্লিশটা বিড়ি সেটা পঞ্চল্লিশ টাকা বিক্রিপলি আর যত পঞ্চল্লিশটা বিড়ি সেটা পঞ্চাশ টাকা বিক্রি করি করবা হয়েছে অনেক বিক্রি দাম বাড়িছে আর এই সামগ্রী দাম বাড়ি হয় হয় এইখানে বাড়িছে আর নিশ্চয়কৈ আচলতে চাউলৰ দাম বা প্ৰতি কেজিত এতিয়া তিনি টকাৰ পৰা চাৰি টকা বৃদ্ধি হৈছে একেদৰে মিঠাতেল প্ৰতি কেজিত দহৰ পৰা আঠ টকা পৰ্যন্ত বৃদ্ধি হৈছে ৰিফাইন তেলৰ দাম বৃদ্ধি হৈছে মচুৰ তেলৰ দাম বৃদ্ধি হৈছে এনেধৰণে এতিয়া প্ৰায়বোৰ সা যি সা সামগ্ৰীৰ অত্যাৱশ্যকীয় সা সামগ্ৰীৰ দাম বৃদ্ধি হৈছে আৰু বজাৰ উঠা নমা হৈ থকাৰ বাবে ব্যৱসায়ীসকল কিন্তু এতিয়া বিপাঙত পৰিছে কিয়নো আজি এটা দাম হৈছে কালি এটা দাম সেইবাবে কিন্তু ব্যৱসায়ীসকলো এক প্ৰকাৰে আচলতে বিপাঙত পৰাৰ লগতে গ্ৰাহক ৰাইজেও কিন্তু মূল্য বৃদ্ধিত এতিয়া জুৰুলা হৈ পৰিছে